পুনৰ ওলাইছে টার্জান সামাজিক মাধ্যমত এতিয়া চৰ্চাত বিহাৰী টার্জান বিহাৰী টার্জানৰ লক্ষ্য দেশৰ হৈ স্বর্ণপদক জয় সামাজিক মাধ্যমত চৰ্চিত বিহাৰী টার্জানক আপুনি চিনি পায়নে আপোনালোকে নিশ্চয় উপভোগ কৰিছে কাৰ্তিক আৰিয়ানৰ চলচ্চিত্ৰ চন্দু চেম্পিয়ন য'ত পেৰালিম্পিকত ভাৰতৰ প্ৰথমগৰাকী স্বৰ্ণপদক বিজয়ী মুৰুলীকান্ত পেটকাৰৰ চৰিত্ৰত অভিনয় কৰিছে বলিউডৰ উদীয়মান অভিনেতা কাৰ্তিক আৰিয়ানে সেই চলচ্চিত্ৰখনত সকলোৱে দেখিছে সৰুৰে পৰা মুৰুলীকান্ত পেটকাৰৰ একমাত্ৰ লক্ষ্যই আছিল অলিম্পিকৰ স্বৰ্ণপদক জয় তাৰ বাবে সৰুৰ পৰা তেওঁ কৰিছিল অশেষ কষ্ট এতিয়াকো এগৰাকী মুৰুলীকান্ত পেটকাৰক দেখিবলৈ পোৱা গৈছে তেওঁৰ নাম ৰাজা যাদৱ কিন্তু ৰাজা যাদৱ সামাজিক মাধ্যমত জনপ্ৰিয় বিহাৰী টার্জান নামেৰে বিহাৰৰ পশ্চিম চম্পাৰণৰ বগাহা আৰক্ষী জিলাৰ পাকাত গাঁৱৰ বাসিন্দা বিহাৰী টার্জান সামাজিক মাধ্যমত চৰ্চাত থকা বিহাৰী টার্জানে বৰ্তমান নিজৰ সুঠাম দেহ আৰু দৌৰৰ বাবে বাতৰিৰ শিৰোনাম দখল কৰিছে পেৰালিম্পিকত ভাৰতৰ হৈ স্বৰ্ণপদক বিজয়ী মুৰুলীকান্ত পেটকাৰৰ দৰে বিহাৰী টার্জানৰো সপোন অলিম্পিকত অংশগ্ৰহণ কৰি দেশৰ বাবে স্বৰ্ণপদক জয় কৰা প্ৰথমে চাই লওক বিহাৰী টার্জানৰ সামাজিক মাধ্যমত চৰ্চিত কেইখনমান বিশেষ ফটো থাৰ আৰু স্কৰ্পিঅ'ৰ দৰে বাহনৰ সৈতে সমানে ফেৰ মাৰি দৌৰিছে বিহাৰী টার্জানে ঘণ্টাত 40-50 কিলোমিটাৰ বেগেৰে দৌৰাৰ উপৰি ৰাজা যাদৱে দৈনিক 20-25 কিলোমিটাৰ দৌৰিব পাৰে ৰাজা যাদৱৰ সপোন হৈছে পিতৃ লালবাবু পেহলৱানৰ অসম্পূৰ্ণ সপোন পূৰণ কৰা পিতৃও আছিল ৰাষ্ট্ৰীয় খেলুৱৈ তেওঁ দেশৰ হৈ স্বৰ্ণপদক জয় কৰিব বিচাৰিছিল কিন্তু তেওঁৰ এই সপোন পূৰণ নহ'ল এতিয়া পিতৃৰ এই অপূৰণীয় সপোন পূৰণৰ বাবে ৰাজা যাদৱে দিনে নিশাই কঠোৰ পৰিশ্ৰম কৰিছে মাছৰ চকুটোৰ প্ৰতি অৰ্জুনৰ যি লক্ষ্য সেই একেই লক্ষ্য ৰাজা যাদৱৰ দেশৰ হৈ স্বৰ্ণপদক জয়ৰ লক্ষ্য ৰাজা যাদৱে চৰকাৰৰ পৰা সমৰ্থন বিচৰাৰ লগতে নিজৰ প্ৰশিক্ষণ আৰু অধিক উন্নত কৰি দেশলৈ গৌৰৱ কঢ়িয়াই আনিব বিচাৰে ইপিনে ৰাজা যাদৱৰ ৰাজা যাদৱ ফিটনেছ নামৰ এটা ইনষ্টাগ্ৰাম একাউণ্ট আছে য'ত আছে প্ৰায় 1 মিলিয়নৰো অধিক ফলোৱাৰ য'ত তেওঁ নিজৰ অনন্য ফিটনেছ ভিডিঅ'সমূহ শ্বেয়াৰ কৰে হাবি আৰু পথৰ মাজতো তেওঁ কঠোৰ অনুশীলন কৰে কোনো আধুনিক সা সুবিধা নোহোৱাকৈয়ে স্বাস্থ্যৰ অনুশীলন তেওঁ অব্যাহত ৰাখি ইয়াক আগুৱাই নিছে সেইবাবেই তেওঁ বিহাৰী টার্জান আৰু বিহাৰৰ বল্টৰ দৰে নাম লাভ কৰিছে বিহাৰী টার্জানৰ ইনষ্টাগ্ৰামৰ ভিডিঅ'সমূহে অনুপ্ৰাণিত কৰিছে অনুৰাগীসকলকো ৰাজা যাদৱৰ প্ৰশিক্ষণ ৰেজিমেণ্টৰ এটা অংশ হ'ল দৈনিক 3000 পুছআপ কৰা আৰু 4 ঘণ্টা ধৰি অবিৰতভাৱে দৌৰা তেওঁৰ মতে তেওঁৰ দ্ৰুতগতি দৌৰৰ ৰহস্য হ'ল নিয়মীয়াভাৱে অনুশীলন কৰা সেনাবাহিনীত নিযুক্তিৰ সময়ত 11 বাৰ দৌৰত তেওঁ উৎকৃষ্ট মৰ্যাদা লাভ কৰিছে এই সফলতাৰ আন এক ৰহস্য খাদ্যাভ্যাসতো লুকাই আছে নিয়মিতভাৱে মহৰ কেঁচা গাখীৰ খাই তেওঁ যিটো তেওঁৰ শক্তিৰ মূল উৎস বুলি গণ্য কৰে ৰাজা যাদৱ কেৱল দৌৰবিদেই নহয় মল্লযুঁজতো সক্ৰিয় স্থানীয় পৰ্যায়ত তেওঁ বহু মল্লযুঁজ প্ৰতিযোগিতাত জয়ী হৈছে তেওঁৰ মতে ফিটনেছ আৰু আত্মবিশ্বাসে আগবাঢ়ি যোৱাত সহায় কৰিছে অনন্য কঠোৰ পৰিশ্ৰম আৰু দৃঢ়তাই দেশৰ বাবে কিবা এটা ডাঙৰ কাম কৰিবলৈ অনুপ্ৰাণিত কৰে ৰাজা যাদৱক শেহতীয়াকৈ বিহাৰৰ ক্ৰীড়ামন্ত্ৰী সুৰেন্দ্ৰ মেহতা আৰু উপ মুখ্যমন্ত্ৰী সম্ৰাট দীপকক সাক্ষাৎ কৰে বিহাৰী টার্জানে এই সাক্ষাতৰ দৃশ্যও সামাজিক মাধ্যমত ব্যাপক চৰ্চা লাভ কৰিছে ক্ৰীড়ামন্ত্ৰীগৰাকীয়ে ৰাজা যাদৱৰ মৌলিক সা সুবিধাসমূহ প্ৰদান কৰাৰ আশ্বাস প্ৰদান কৰিছে এতিয়া লক্ষণীয় হ'ব সামাজিক মাধ্যমৰ ছেঞ্চেশ্যন বিহাৰী টার্জানে পিতৃৰ আধৰুৱা সপোন পূৰণ কৰিব পাৰে নে নোৱাৰে লগতে দেশৰ হৈ অলিম্পিকত স্বৰ্ণপদক জয়ৰ সপোন পূৰণ হয় নে নহয় মুৰুলীকান্ত পেটকাৰৰ সপোন সাৰ্থক হ'ল এতিয়া সপোন সাৰ্থক হ'বনে বিহাৰী টার্জানৰ নিউজ ডেস্ক রিপোর্ট দি ক্রস কারেন্ট।